মানে আনবক্সিং প্ৰচেছ চলি আছে এইবোৰ এইটো এটা ডাঙৰ ডাব্বা আহিছিলে বাকীখিনি আনবক্সিং কৰাই হৈ গ'ল ভিডিঅ'টো কৰোঁ বুলি ভবা নাছিলোঁ পটককৈ মনত পৰি গ'ল কি আহিছে চাওক এয়া ডট এণ্ড কি চিৰাম ডট এণ্ড কি এইটো মইশ্চাৰাইজাৰ ক্ৰীম আৰু এইটো হ'ল ডট এণ্ড কি ছান ক্ৰীম এইকেইটা বাক্সা আৰু বাক্সাকেইটা পেলাই দিম এনেই গোটাই থৈতো লাভ নাই আৰু এইটো হ'ল ডট এণ্ড কি হেৰি ফেচ ৱাছ মানে এইটো কিট এই গোটেইকেইটা কিট হয় আৰু এইটো হ'ল আপোনাৰ ট্ৰেচিমি হেয়াৰ চিৰাম আৰু এটা আছে ইয়াতে এইকেইটা খালী কৰি আছোঁ মানে আনবক্সিং আৰু ইয়াতে আছে ডাঙৰ এটা বস্তু এনেই গোটেই বস্তুখিনি দেখি আপোনালোকে আইডিয়া কৰিব পাৰিছেনে বাৰু কিমানমান দামত আহিছে আৰু প্ৰডাক্টকেইটা মই অৰ্ডাৰ দিছোঁ পাৰ্পুলৰ পৰা ৱাও ইতনা বড়া হি এইটো কিমানৰ হয় এইটো 500 গ্ৰাম মানে আধা কেজি হ'ব এইটো আৰু এইকেইটা প্ৰডাক্ট আহি গ'ল মোৰ এইবোৰ আৰু 10 দিনত যাব এইবোৰ দৰকাৰ নাই তো চাওকচোন এইকেইটা প্ৰডাক্টতে মানে যথেষ্টখিনি খৰচা হৈছে যিসকললোকে ডট এণ্ড কি ইউজ কৰে তেওঁলোকে গম পাব তো খুচ হৈ গ'লোঁ মই যিহেতু পূজা বন্ধ বুলি আহি নাপাওঁ বুলি অলপ টেনশ্যনত আছিলোঁ যিহেতু মোৰ ক্ৰীমবিলাক শেষ হৈ গৈছিলে আৰু আনবক্সিঙৰ লগতে আপোনালোকে আজি গম পাই গ'ল যে মইনো কি ক্ৰীম ইউজ কৰোঁ মই ডট এণ্ড কি প্ৰডাক্টেই ইউজ কৰোঁ ইমান ধুনীয়া নহয় আৰু এডভাৰটাইজমেণ্ট দিবলৈ জাষ্ট মই মানে পাৰ্চেলটো আহি গ'ল যে ইমান ডাঙৰ বক্সটো ভাল লাগি গ'ল চ' মাজৰ পৰা ভিডিঅ'টো আপোনালোকক অকণমান শ্বেয়াৰ কৰোঁ এইটো কি হয় নকলোৱে নহয় এইটো ষ্ট্ৰিক্সৰ স্পা হয় স্পা ক্ৰীম হেয়াৰৰ তো আজি ভিডিঅ'টো ইমানে